নমস্কাৰ, বি চি এছ বি এছ চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ। মোৰ ভিডিঅ'সমূহ চাবলৈ এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। দিয়ক হা, বৰ্তমান সময়ত আমি কেনেকৈ পুথিভাগ পঢ়িম? হোৱাটছ আৰ দ্য টেকনিক্স টু ৰিডিং দি পুথি ইন দিছ টাইম? টেকনিক্স আছে, যুগ সলনি হ'ল। পুথি পঢ়িবলৈ প্ৰথমে আমাৰ হৃদয়ত ভক্তি ৰস লাগিব, স্পষ্ট হ'ব লাগিব, তিনি বস্ত্ৰ গাত থাকিলে ভাল। হয় হয়, তোমালোকে কোৱাচোন বাৰু, পুথি পঢ়িবলৈ এনেকুৱা কোনটো বস্তু বেছি গুৰুত্বপূৰ্ণ? পুথি পঢ়িবলৈ সুৰ সঞ্চাৰটো ভাল হ'লে ভাল হয় আৰু। সুন্দৰ মইনা, তুমি উশাহটো যদি অকণমান দীঘল হয় ভাল হয় নেকি? লাগিব লাগিব। পুথি এখন পঢ়িবলৈ যাওঁতে আজিৰ যুগত সবতকৈ গুৰুত্বপূৰ্ণ বস্তুটো হৈছে মাইক্ৰ'ফোন। মানে মাইক্ৰ'ফোনটো যদি ভাল হয় তোমাৰ কষ্ট কম হ'ব, ডিঙিটো চেৰচেৰাই নাযাব। মাইক্ৰ'ফোন যদি বেয়া হয় তোমাৰ কিন্তু কষ্ট হ'ব। ইয়াত আছে, ঢুকি নোপোৱা, অকণমান আগুৱাই যোৱা, এই ভাজত ৰৈ লোৱা। এ প্ৰথমে প্ৰণাম ব্ৰহ্ম, থল থলাই গ'লনে? মাইক্ৰ'ফোন বোলে ভাল, এইখিনি লগাই দিছে, আৰামত বহি লোৱা। প্ৰথমে প্ৰণাম ব্ৰহ্ম, গম পাইছেনে? টেকনিক্স অফ হাউ টু ৰিডিং দ্য পুথি মই এক অধ্যায় ধৰি দিছো। মুখ্য ৰূপে অৱতাৰ এ ভোলা প্ৰথমত, উদ্ধাৰিলা চাৰি বেদ প্ৰলয় জলত। পাণ্ডৱ কৃষ্ণ, মই বিহু নাম গাই আছো। তুমি ইমান সৰু ল'ৰা, হলেও দুটিখন পিন্ধিবলৈ শিকি ল'ব লাগে। দুটিখনৰ পাকটোলৈকে মই জানিছো হা, খালি মই টুমটো মাৰিব নাজানো। ব্যৱহাৰটো অলপ বেয়া নেকি?
ব্যৱহাৰটো চাব নালাগে কথাটো সুধো। অ' বাইদেউ, পুথি পঢ়া প্ৰশিক্ষণ কেন্দ্ৰটো এইটোৱে নেকি? নহয়। হয় কৃষ্ণ, আহক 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 দে পৰম সৌভাগ্য আমাৰ। আচলতে এই ধৰা ত্যাগ কৰাৰ আগতেই সমাজখনৰ কাৰণে কিবা এটা কৰি যোৱাৰ প্ৰবল ইচ্ছা। কিবা কৈছা মা? নাই কোৱা। আহা বহাহে।